Hey dosto, welcome back to my YouTube channel. Bahut dino moror aku ekta video dibole ulaisi dosto. Ekholoi sabo. Ami ehisu aji Uttar Pradeshor Jhansit thoka Ranimohol saboloi. Etu hatam buruke eta Ranimohol. Iyat bahut jugore pora hokolo raja maharajar kotha bilak jorito hoise. Ranimohol blog dosto. Bhitorole humai jao. Blog blog blog. এইখন হল জাসি শহরখন উপরৰ পৰা ধুনীয়াকৈ এক সুন্দৰ দৃশ্য বঢ়িয়া একদম উপরৰ পৰা সুন্দৰ ধুনীয়াকৈ দেখিব পাই এক এইখন হল মেইন গেটৰে আমি সোমাই আহিলোঁ কবলৈ একো নাই যদিও বহুত পুৰণি এইখন স্থান ইয়াত বৰ্তমান পৰ্যটক অহা আৰম্ভ হৈছে আগতে ইমান উন্নত হোৱা নাছিলে যদিও চৰকাৰৰ ফালৰ পৰা বহু সহায় সহযোগিতা পোৱাৰ বাবে এইখন এতিয়া উন্নত হ'বলৈ ধৰিছে ভাল লাগিছে আহি এইটো কুকুৰ আছে না পঞ্চমহল Yeah.